আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এজন মল্লযোদ্ধা। যি প্ৰশিক্ষণ লৈছিল গ্ৰেট খলিৰ পৰা। এতিয়া দিন মজুৰিৰে জীৱন নিৰ্বাহ এসময়ৰ মল্লযোদ্ধাৰ। নাম ৰাজু গৈহাৰী। ঘৰ বিজনীৰ বৰলাও গাঁৱত। বিজনীৰ বৰলাও গাঁৱৰ অতি নিহকিন পৰিয়ালৰ ল'ৰা ৰাজু গৈহাৰীৰো আছিল আকাশ চুবৰ মন। মল্লযুঁজৰ জৰিয়তে দেশৰ নিচান উচ্চ শিখৰত তোলাৰ আছিল দুৰ্বাৰ হাবিয়াস। কিন্তু ৰাজুৱে বৰ্তমান উত্তৰ গুৱাহাটীৰ এটা ভাড়াঘৰত থাকি দিন মজুৰি কৰে। মনত এবুকু দুখ লৈ আধাতে সামৰিলে ৰেষ্টলিঙৰ প্ৰশিক্ষণ, কিয়নো মাহিলী 25,000 টকা মাচুল দিবলৈ ৰাজুৰ নাছিল সামৰ্থ। লক্ষ্যত উপনীত হ'বলৈ ৰাজুৱে বিক্ৰী কৰিছিল খেতিৰ মাটি। কিন্তু ৰাজুৱে মানস পটত অঁকা ছবিখন যেন ধনৰ অভাৱে ধূসৰ কৰিলে। এতিয়া উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰত এইদৰেই দিন হাজিৰাৰে জীৱন সংগ্ৰামত ব্ৰতি হৈছে আন্তঃৰাষ্ট্ৰীয় মল্লযুঁজাৰু ৰাজু গৈহাৰী। উপায় নাই, পইচাৰ অভাৱ কাৰণে মই এতিয়া বহুত মনত কিবা আছে দুখ। এতিয়ালৈকে চৰকাৰৰ পৰা একো সুবিধা পোৱা নাই। এতিয়া মই দিন হাজিৰা কৰিব আহিছোঁ, এতিয়াও কৰি আছোঁ দিন হাজিৰা। ঘৰৰ গৰাকীয়ে জনাই নাছিল দিন হাজিৰা লোকজন কোন। সহযোগী বন্ধুৱে ঘৰৰ গৰাকীক ৰাজুৰ প্ৰতিভাৰ ভিডিঅ' দেখুৱাত হতভম্ব হ'ল ঘৰৰ মালিক। সম্ভাৱনাপূৰ্ণ ৰেষ্টলাৰ ৰাজু গৈহাৰীৰ দায়িত্ব ল'বলৈ চৰকাৰক জনালে দাবী। এটা হাজিৰা কাম কৰি আছে, খুব বেয়া লাগছে আৰু। ইয়াতো ইমান খেলি আহি পেলাই, ইয়াত ভাল কাম এটা কৰি আহি পেলাই আজি মোৰ ঘৰত যে হাজিৰা কাম কৰিছে, খুব দুখ লাগছে আৰু। চৰকাৰে কিবা এটা উপায় দিয়ক আৰু। পিছে প্ৰতিভা সম্পন্ন দুঃসাহসিক ক্ৰীড়াবিদ ৰাজু গৈয়াৰীৰ আৰ্তনাদ শুনিবনে চৰকাৰে? ৰাজ্যৰ ক্ৰীড়া বিভাগে দুৰ্ভগীয়া ৰাজুৰ সপোন সাৰ্থক হোৱাত ল'বনে আগভাগ? কেমেৰা পাৰ্চন গোপাল ঠাকুৰীয়াৰ সৈতে উত্তৰ গুৱাহাটীৰ পৰা দিগন্ত বৰদলৈ, নিউজ লাইভ।